নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। মানে বহুতে কমেণ্ট কৰি সুধি আছে পেপাৰ কি মিডিয়ামত আহিব, কুৱেশ্যন ক'ৰ পৰা আহিব, নিগেটিভ মাৰ্ক আছেনে, আৰু বহুতো কুৱেশ্যন সুধি আছে। মানে আজি ইয়াৰ ওপৰতে আলোচনা কৰিম। মানে আগত যোনখন নটিচ আছিল সেইখনত পৰীক্ষা 25 ছেপ্টেম্বৰত হোৱাৰ কথা আছিল, কিন্তু এতিয়া নতুন এখন নটিচ আহিছে, সেই নটিচখনত পৰীক্ষা 16 অক্টোবৰত অনুষ্ঠিত হ'ব। টোটেল মাৰ্ক থাকিব 100, প্ৰতিটো কুৱেশ্যনৰ বাবে 1 নম্বৰ। ইংলিছৰ পৰা আহিব 30 মাৰ্ক, মেথছৰ পৰা 30 মাৰ্ক, আৰু ছায়েন্সৰ পৰা 40 মাৰ্ক আহিব, আৰু এই সকলোবোৰ ক্লাছ 10ৰ পৰা আহিব। আৰু ইয়াত ফুল এনচাৰৰ বাবে কোনো নিগেটিভ মাৰ্ক নাথাকিব। আৰু কুৱেশ্যন পেপাৰবোৰ ইংলিছ আৰু অসমীয়া দুটা মিডিয়ামতে আহিব। এইটো কুৱেশ্যন বহুতে সুধি আছে, আপোনালোক কৈ দিওঁ যে পেপাৰখন অসমীয়া আৰু ইংলিছ দুয়োটাতে আহিব, কিন্তু আপোনালোকে অ' আমাৰ চিৰখন ইংলিছতে পূৰ কৰিব লাগিব, যেনে আপোনাৰ নাম, ৰোল নম্বৰ এইবিলাক চব ইংলিছতে কৰিব লাগিব। আৰু পৰীক্ষা দিনত 10 বজাৰ পৰা 1 বজালৈ হ'ব, 3 ঘণ্টা। আৰু এডমিটখন 27 ছেপ্টেম্বৰত অফিচিয়েল ৱেবছাইটত পাই যাব।